Not trying to be in there, not trying to be cool, just trying to be in this. Tell me, are you too? Can you feel where the wind is? Can you feel it through all of the windows inside my room? 'Cause I wanna touch you, baby, I wanna feel you too. I wanna see the sunrise and your sins, just me and you. Light it up. Good evening friends, welcome back to my channel. Aji moi enota video loi aisu etia apunar 7 man baise mor bhaiti jhotor pra aise aru khura lora tu ase ki kole je moi beshi din na thaku jam goi ebabe ami sokole eta ghoror mane jikita ami lora tinta logot mor maiki bano logot boari joni aru mor khura sol joni ami gute kitae got khai khana khau boli bhabilu खाना कि हम आपको देखा जा मोर भिडिटर जरिए सको मोर भिडिओ शेषलैक चाय आकसन भिडिओ मैं कि बनवा सकोख देखा जाए शेषलैक मैं देखा आपको मोर मानी रात आटा मुठी आसे रुटी माँस खाम भाविल बजनी नहर गुसा आ खुरा लरा और भाईटे गोट खा माँस आनिले सकुए गोट खा माँस खाम और मैं माँस लो घर पिछफाले थका ढेकिया चाह लम मोर भंटी और बड़ीजनी माँस रेडी कर नहर पिंज सको रेडी करलो बिलाही एमार पाभती खाल इते मैं जुगार धरी जीतु पिछफाले बरखुण दी आसे मानुजनिये जुई सुई धरी सको रेडी कर माँस लो इतना रेडी पूरा खाना टिप टप बनाब लगे इंस मानुजनी चाय आसे पूरा बहि आसे मन सन मारि कले मरी आसे नजानो दर भंटीजनी खुरा छालीजनी बना से दी मानुजनी और बड़ीजनी चाय आसे कि बना से कि ना बनवा पूरा रंग उठी से और इसने मोक हाथ मारे धरीसे कारण भिडिओ माना करिसे हाथ मारिम कैसे हाँसे धमाये धरीसे सीट कारण তাই বনাব ইচ্ছা নাছিলে কিন্তু বনায় এই এয়া আকৌ আমাৰ খুৰা ল'ৰাটো এই দুপদাপ মাংস আনি খাই আছে মনে মনে মাংসটো ভাজিলে সকলোৱে এপিচ এপিচ খাইছে তো খোৱা নিয়মে আৰু মাংস বনালে এই উতলি আছে পূৰা মই দেখাব এয়া পূৰা মাংস উতলি আছে এপিচ খায়ে দিওঁ নেকি মনে মনে কোনো নাইকিয়াতে आलू तो सिजिले माने अपना खाब पारिम जुई दी पूरा जुई खाल बनाय खाय बहुत भल लगे अपने बनाय खाई ना नजानो मैं जुईत बनाय माँस बेसि टेस्टी पाँ कुकुरा माँस आनी माँस तो पूरा भाजी लो तार पिछत रेडी कर लिश मने मने और खा दूँ जी हम हम नायकिया त খাই দিওঁ আৰু মই মনে মনে কোনো নাই সব ব্যস্ত হৈ আছে ৰুটি মাৰি আছে আৰু মনে মনে খাইছোঁ বক বক উতলি আছে পুরা আপনার দেখাই আছো মোট ভিডিও সমূহ সম্পূর্ণ শেষলেকে চাই যাব আর লাইক শেয়ার কমেন্ট করবলে নাপাহরব দেই ইটা সুপ অকমান বেকা হয়ে আছে ভালকে লগাই দিও নতু পড়ি গলে আর শেষ আর আজি খানা খাওয়াতো ইহতি সব গেলে এই পেলায় পলাল ভালেই পাইছো
মই দুপিচ এপিচ খাব পাৰিছোঁ মনে মনে। এয়া পাভতি খালত আমাৰ কুলা চালনি চব বস্তু থৈ দিয়া আছে, পলিচিনত বিভিন্ন বস্তু আছে। এইজনী দেখিছেনে আমাৰ কণমানি মেকুৰীজনী, যা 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 ইয়াৰ পৰা যা, তাইক মাংস দেখিলেই আহে, পাই গ'লি। তাতে এটা লৈ আহিছোঁ টেষ্ট কৰিবলৈ, আকৌ পুনৰ টেষ্ট কৰিম কাৰণ নিমখৰ কথা আছে, নিমখকণ চাই লওঁ। এয়া হৈছেগৈ আৰু, অলপ বাকী আছে। আমাৰ ধান কমকৈ আছে, পাভতিশালতে আছে। এয়া মোৰ মানুহজনী, তাই অকণমান কাঁহীখন পোৱা বুলি পুনৰ আকৌ ধৰি দিছে। পুৰা উতলাই লওঁ ভালকৈ, উতলাই লৈ মেলি তাৰপিছত জোলটো শেষ শুকুৱাই দিব লাগিব, তেতিয়াহে ৰুটিৰ লগত খাই টেষ্টি লাগিব। গ্ৰেভি কৰিব লাগিব, তেতিয়া খাই বেছি ভাল লাগিব। গ্ৰেভি হ'লেহে খাবলৈ ভাল লাগে, নতু ইমান ভাল নালাগে গ্ৰেভি ৰুটি। আৰু উইথ আপোনাৰ এয়া প্ৰসাদ লৈ আহিছিলে ভাইটিয়ে, আজি শৰাই আছিলে, প্ৰসাদ কেইটামান খাই লওঁ। এয়া পূৰা ধুতি চুটি পিন্ধি ৰেডি হৈ আছে, এয়া ৰাইচ চব গোট খাইছে আৰু এটা তাকে। এয়া মোৰ ভাইটি, এয়া খুৰা ছোৱালী, এয়া ভাইটি, ইয়ে পাৰ্টি দিছে, ভাইটিয়ে সিয়ে দিছে গোট খাই। এয়া গ্ৰেভি হৈ গ'ল, এয়া নমাই থ'লোঁ আৰু। এয়া 8:49 হ'লেই, 20:49 মানে 8:49, মই 24 ঘণ্টা ঘড়ীত কৰি থৈছোঁ। দেউতাক দেখাওঁ, এয়া মোৰ দেউতাই খাই আছে পূৰা ৰুটি। দেউতাই ৰুটি 3খন খাইছে মাত্ৰ, পূৰা চোবাই আছে, ঘিণাই মেলি অৱস্থাই নাইকিয়া হ'ল। এয়া বোৱাৰীজনীয়ে, বোৱাৰীয়ে ৰুটি বেলিছে, মোৰজনীয়ে বনাইছে। এয়া সকলো ৰেডি কৰি আছোঁ, খুৰা ল'ৰাই আৰু ভাইটিয়ে গোট খাই মাংস আনিলে। আমি বতৰটো ঠাণ্ডা যিহেতু, বৰষুণ দিয়ে আছে, সেয়ে ভাবিলোঁ ৰুটি খালে বেছি ভাল লাগিব। এয়া মোৰ খুৰা ল'ৰাটো, ইয়ে বাহিৰত থাকে, মেকানিকেল কৰি আছে, মেকানিকেল ইঞ্জিনিয়াৰ হয়। আৰু এয়া মোৰ ভাইটি, যোৰহাটত থাকে। ইয়াত দুয়োটা গোট খালে এনেকৈ খোৱা হয় আৰু। এয়া আমি তিনিওটা, খুৰা ছোৱালীজনী অহা নাই, এয়া বোৱাৰী আৰু মোৰ মাইকী মানুহ, ইহঁতে পূৰা ৰেডি কৰিছে। এয়া খানা হৈ গ'ল, মই বাঢ়িলোঁ, এয়া মোৰ কাৰণে, এয়া ইহঁতকেইজনীৰ কাৰণে, ভণ্টি খুৰা ছোৱালী আৰু বোৱাৰী দুজনীৰ কাৰণে। এয়া খাই ৰেডি মোৰ হৈ গ'ল, মই 7খনমান খালোঁ, 6খন খালোঁ, আৰু ভাইটিয়ে 8খন, এয়া বোৱাৰীকেইজনীয়ে খাইছে। এটাই 8খন খালে, এখন 6খন, এয়া আকৌ খাই আছে, খালি ফটো ভিডিঅ' কৰিব নিদিয়ে, লাজ কৰে, খুব লাজ কৰে খুৰা ছোৱালী। আৰু ইমানতে সমাপ্ত কৰিব লাগিব ভিডিঅ'সমূহ। মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আগলৈ ভিডিঅ'সমূহ দি যাম, চাই যাব। ধন্যবাদ।